জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পোষ্ট অফিচৰ MSSC স্কিমখনৰ কেইটামান নতুন নিয়ম সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে ভাৰত চৰকাৰে এপ্ৰিল মাহৰ পৰা মহিলাসকলৰ সঞ্চয়ৰ অভ্যাস গঢ়ি তোলাৰ উদ্দেশ্য আগত ৰাখি বা মহিলাসকলক সঞ্চয়ৰ দ্বাৰা উপকৃত হোৱাৰ উদ্দেশ্য আগত ৰাখি MSSC স্কিমখন আৰম্ভ কৰিছে। এই MSSC স্কিমখন হ'ল মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ আঁচনি। এই মহিলা সঞ্চয় প্ৰমাণপত্ৰ আঁচনি সম্পৰ্কত 4টা নতুন আপডেট সম্পৰ্কে আপোনালোকক আজি ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। যেহেতু আপোনালোক বহুতে ইতিমধ্যে মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ সম্পৰ্কত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে আৰু বহুতে এই স্কিমখনত সঞ্চয় কৰিব পৰা নাই, যেহেতু তেওঁলোকৰ পোষ্ট অফিচত খবৰ কৰোঁতে এই স্কিমখন কিছুমান পোষ্ট অফিচত নাই বুলিও কৈছে। কিন্তু MSSC স্কিমখন যিহেতু এপ্ৰিলৰ পৰা আৰম্ভ হৈছে নতুনকৈ, গতিকে আপোনালোকে পোষ্ট অফিচত ভালকৈ খবৰ কৰিব। নিশ্চয় আপোনালোকক এই স্কিমৰ সুবিধা লাভ কৰাৰ ক্ষেত্ৰত পোষ্ট অফিচে সহায় কৰিব। এতিয়া MSSC স্কিমখনতকৈ মহিলাসকলেহে সঞ্চয় কৰাৰ সুবিধা পাব। মহিলাসকলে মিনিমাম 1000 টকাৰ পৰা মেক্সিমাম 2 লাখ টকাৰ ভিতৰত এই আঁচনিত সঞ্চয় কৰিব পাৰিব। এই আঁচনিখন যিহেতু ফিক্সড ডিপজিটৰ দৰে, আপোনালোকে মন কৰিব যে ইয়াত আপোনালোকে প্ৰতিটো টাৰ্মত বোলে মাহে মাহে পইচা থ'ম এনেকুৱা নহয়। আপোনালোকে এটা টাৰ্মত এবাৰেই পইচা থ'ব পাৰিব। সেই পইচা আপোনালোকে 1000ও থ'ব পাৰে আৰু আপোনালোকে 2 লাখ টকাও থ'ব পাৰে। কিন্তু এটা কথা মন কৰিব, আপোনালোকে মেক্সিমাম 2 লাখ টকা এই আঁচনিৰ অধীনত সঞ্চয় কৰিব পাৰিব। গতিকে আপোনালোকে যদি প্ৰথম অৱস্থাত 50,000 টকা এই আঁচনিত সঞ্চয় কৰে, তেতিয়াহ'লে আপোনালোকে 3 মাহৰ পাছত নেক্সট আপোনালোকে আৰু 50,000 টকা বা আপোনালোকে যি 1.5 লাখ টকা থাকি যাব, সেই 1.5 লাখ টকাৰ বাবে আপোনালোকে পুনৰ আকৌ এখন সঞ্চয় প্ৰমাণপত্ৰ ক্ৰয় কৰিব পাৰে। অৰ্থাৎ ইয়াত আপোনালোকে বোলে 50,000কৈ 3 মাহৰ মূৰে মূৰে আপোনালোকে 2 লাখ টকা সঞ্চয় কৰিব খুজিছে, তেতিয়াহ'লে আপোনালোকে 4টা একাউণ্ট এই আঁচনিৰ অধীনত খুলিব পাৰিব। কিন্তু এইটো ঠিক 4টাতকৈ 50,000 টকা হ'লে 4টাতকৈ আপোনালোকে বেছি একাউণ্ট নোৱাৰে। মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ আঁচনিখন মাত্ৰ 2টা বছৰৰ বাবেহে বৰ্তমান চৰকাৰে আৰম্ভ কৰিছে। ইয়াৰ পাছত চৰকাৰে এই আঁচনিখনৰ ম্যাদ বৃদ্ধি কৰিব নে নকৰে সেই ক্ষেত্ৰত পৰৱৰ্তী পৰ্যায়তহে জনা হ'ব। এই আঁচনিখনত টকা জমা ৰখাৰ লাষ্ট ডেট হ'ল 31 মাৰ্চ 2025। মানে 2025 চনৰ 31 মাৰ্চৰ আগত আপোনালোকে এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিব পাৰে। এতিয়া 31 মাৰ্চৰ পাছত কিন্তু আপোনালোকে এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিব নোৱাৰিবও পাৰে, যিহেতু চৰকাৰে এতিয়ালৈকে এই আঁচনিৰ ম্যাদ মাত্ৰ 2টা বছৰৰ বাবেহে বুলি ঘোষণা কৰিছে। এতিয়া নিশ্চয় আপোনালোক সকলোৰে মনলৈ এটা কথা আহিব যে এই আঁচনিত আপুনি টকা কিয় জমা ৰাখিব। যিহেতু MSSC এই স্কিমখন মহিলাসকলৰ বাবে বিশেষকৈ আৰম্ভ কৰিছে, গতিকে মহিলাসকলে এই আঁচনিত যদি টকা জমা ৰাখে, তেখেতসকলৰ বাবে যিটো ইয়াত সুদ নিৰ্ধাৰণ কৰা হৈছে সেই সুদটো যথেষ্ট বেছি হয়। 2টা বছৰৰ বাবে ফিক্স কৰিলে 7.5%কৈ আপুনি কোনো ধৰণৰ স্কিমত ইণ্টাৰেষ্ট নাপায়। গতিকে এইটোৱে একমাত্ৰ স্কিম যিটো স্কিমত আপুনি 2টা বছৰৰ বাবে যদি আপুনি ফিক্স কৰে, তেতিয়াহ'লে আপুনি 7.5%কৈ ইয়াৰ সুদ পাব। এতিয়া ডাকঘৰৰে ফিক্সড ডিপজিট কেইবাটাও আছে, এই ফিক্সড ডিপজিটসমূহতো কিন্তু 7.5%কৈ সুদ নিদিয়ে। খুব কম সময়ৰ ভিতৰত আপোনালোকে যথেষ্টখিনি টকা আহৰণ কৰিব পাৰে এই আঁচনিত টকা জমা ৰাখি। এই আঁচনিৰ অন্য এটা গুৰুত্বপূৰ্ণ দিশ হ'ল যে এই আঁচনিখনত 3 মাহৰ মূৰে মূৰে আপোনালোকৰ সুদ গণনা কৰা হ'ব। যিহেতু ইয়াত কি হৈছে, 3 মাহৰ পাছত আপোনালোকে যিটো সুদ লাভ কৰিব সেই সুদটো আপোনাৰ একাউণ্টত জমা হ'ব। আকৌ সেই সুদটো ধৰি পেলাই নেক্সট 3 মাহৰ বাবে আপোনালোকৰ সুদ গণনা কৰা হ'ব। গতিকে সুদৰ ওপৰত সুদ দিয়াৰ যিটো ছিষ্টেম, সেই ছিষ্টেমটোৰ কাৰণে আপুনি এই আঁচনিখনত টকা জমা ৰাখিব পাৰে। যিহেতু এনেধৰণৰ ছিষ্টেম পোষ্ট অফিচৰ 2টা স্কিমত আছে, MIS আৰু সুকন্যা সমৃদ্ধি যোজনাত আছে, কিন্তু কোনো ধৰণৰ স্কিমত এই সুবিধা আপোনালোকে লাভ নকৰে। ডাকঘৰৰ প্ৰায়বিলাক স্কিমতেই বছৰেকতহে সুদ গণনা কৰা হয়। এইখিনিতে আপোনালোকে আৰু এটা নিয়মৰ কথা জানি লওক। যদি আপুনি এই আঁচনিৰ জৰিয়তে টকা সঞ্চয় কৰে, তেতিয়াহ'লে আপুনি যিহেতু 2 বছৰৰ বাবে এই আঁচনিত থোৱা ধনৰাশি উলিয়াই আনিব নোৱাৰে। যদি উলিয়াই আনে, যিটো ইণ্টাৰেষ্ট আপুনি পাব লাগে সেই ইণ্টাৰেষ্টটো নাপাব। ইয়াত এটা নিয়ম আছে, এবছৰৰ পাছত আপোনালোকে 40% টকা উলিয়াই আনিব পাৰে।
কিন্তু 40% টকা উলিয়াই আনিলে আপোনালোকৰ এটা সমস্যা তাত থাকিব। আপোনালোকৰ যিখিনি টকা থাকি যাব সেই টকাৰ বাবে আপোনালোকে কিন্তু সুদ 7.5%কৈ নাপাব, 5.5%লৈহে পাব। গতিকে পৰাপক্ষত 2 বছৰৰ বাবে যদি আপোনালোকে সঞ্চয় কৰিব পাৰে তেতিয়া 2 লাখ টকা আপোনালোকে সঞ্চয় কৰাৰ বাবে 2,32,000 টকা আপোনালোকে মেচিউৰিটি পিৰিয়ডত লাভ কৰিব। এতিয়া এই আঁচনিখনৰ বিশেষকৈ 4টা নিয়ম সম্পৰ্কে আপোনালোকক জনাব বিচাৰিছিলোঁ। এই আঁচনিখনৰ 4টা নিয়ম ইতিমধ্যে চৰকাৰে নতুনকৈ ঘোষণা কৰিছে। সেই নিয়মকেইটা সম্পৰ্কে আপোনালোকে জানি থওক। যিহেতু আপোনালোক সকলোৱে জানে যে ডাকঘৰৰ প্ৰায়বোৰ স্কিমতে এজেণ্টৰ জৰিয়তে টকা জমা ৰখা হয়। এজেণ্টৰ জৰিয়তে এই স্কিম খোলা নহয়, অৰ্থাৎ ডাকঘৰৰ কোনো এজেণ্টে আপোনাক এই স্কিম খুলি দিব নোৱাৰে, আপুনি নিজে যাব লাগিব। ইনকাম টেক্সৰ ধাৰা 80C অনুসৰি যিহেতু 1.5 লাখলৈকে ইতিমধ্যে টেক্স ফ্ৰী থাকিব। এতিয়া এই আঁচনিত যদি আপুনি টকাত হয় তেতিয়াহ'লে 1.5 লাখ টেক্স আপোনালোকে বেনিফিট পাবনে নাপায়, এই কথাটো আপোনালোকে মন কৰিব যে ইয়াত কোনো ধৰণৰ আপোনালোকে টেক্স বেনিফিট নাপায়। এই আঁচনিৰ জৰিয়তে আপোনালোকে যিখিনি টকা জমা ৰাখিব সেই টকাৰ পৰা যিটো আপোনালোকৰ সুদ পাব সেই সুদৰ ওপৰতো কিন্তু আপোনালোকৰ টেক্স লাগিব। আৰু এটা নিয়ম সম্পৰ্কে আপোনালোকে জানি থওক। এগৰাকী মহিলাই ধৰি লওক তেওঁৰ কন্যা সন্তানৰ নামত এটা একাউণ্ট খুলিলে, অৰ্থাৎ MSSC একাউণ্ট এটা তেওঁৰ 12 বছৰীয়া কন্যা সন্তানৰ নামত খুলিলে। এতিয়া প্ৰশ্নটো হ'ব পাৰে যে তেওঁ নিজৰ নামত এটা একাউণ্ট খুলিব পাৰিবনে নোৱাৰে, অৰ্থাৎ এগৰাকীৰ নামত তেওঁ 2 লাখ টকা জমা ৰাখিলে তেওঁৰ কন্যাৰ নামত, এতিয়া তেওঁৰ নামত তেওঁ 2 লাখ টকা জমা ৰাখিব পাৰিবনে নোৱাৰে। সেই ক্ষেত্ৰতো ইয়াত কোৱা হৈছে যে তেওঁ নিজৰ নামত এটা একাউণ্ট খুলিব পাৰিব, মানে মহিলাগৰাকীয়ে নিজৰ সন্তানৰ নামতো কন্যা সন্তানৰ নামতো এটা একাউণ্ট খুলিব পাৰে আৰু তেওঁৰ নিজৰ নামতো এটা একাউণ্ট খুলিব পাৰে। আপোনালোকে ইতিমধ্যে গম পাইছে যে যদি আপোনালোকে 2 লাখ টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকে সুদে মূলে 2 বছৰৰ পাছত ঘূৰাই পাব 2,32,000 টকা। কম সময়ৰ ভিতৰত আপোনালোকে যদি আপোনালোকৰ পুঁজি বৃদ্ধি কৰিব খোজে, যিহেতু আমি সকলোৱে জানো যে 2 বছৰ ফিক্সড ডিপ'জিট স্কিম বহুত কম হয় আৰু বেংকতেই হওক বা পোষ্ট অফিচতেই হওক যিকেইটা স্কিম আছে সেই স্কিমত আপোনালোকক 7.5%কৈ কেতিয়াও সুদ নিদিয়ে। গতিকে ইমান কম সময়ৰ ভিতৰত আপোনালোকে যদি আপোনালোকৰ পুঁজি বৃদ্ধি কৰিব বিচাৰে তেতিয়াহ'লে এই আঁচনি আপোনালোকৰ বাবে যথেষ্ট সুবিধাদায়ক হ'ব। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।